হেই গাইজ, ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকৰ লগত ডিছকাছ কৰিম আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱে অসমৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড কাক কাক দিলে, অৰ্থাৎ কোন কোন ব্যক্তিক অসমৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ডেৰে বিভূষিত কৰিলে, সেইসকলৰ বিষয়ে মই অকণমান আলোচনা কৰিবলৈ লৈছোঁ। চ' ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু আপোনালোকে যদি মোৰ চেনেলটোলৈ নতুন আহিছে দেন ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' চাই থাকক ভিডিঅ'টো শেষলৈকে। চ' অসমৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড আগতে দিয়া হোৱা নাছিল। আগতে যদিও বিভিন্ন এৱাৰ্ড দিয়া হৈছিল অসমত, কিন্তু আগতে এইখন এৱাৰ্ড দিয়া হোৱা নাছিল। এইখন এৱাৰ্ড কোনসকল ব্যক্তিৰ কাৰণে, যিসকল ব্যক্তিয়ে অকল ইণ্ডিভিজুৱেল এক্সিলেঞ্চৰ কাৰণেই নহয়, তেওঁলোকে নিজৰ ইণ্ডিভিজুৱেল প্ৰতিভাৰে আনকো আন বহুতকে সহায় কৰে। অৰ্থাৎ সিহঁতে নিজৰে অকল নিজৰ প্ৰতিভাৰ কাৰণেই অকল এইখন এৱাৰ্ড দিয়া হোৱা নাই, সিহঁতে নিজৰ প্ৰতিভাৰে আন সকলোকে সহায় কৰে, আন বহুতকে সহায় কৰে। চ' সেইকাৰণে সিহঁতক এই এৱাৰ্ডটো দিয়া হৈছে। চ' ইয়াৰ অসমৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো, যিটো অসমৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড কোনখন হৈছে, সেইখন হৈছে, ইয়াত তিনিখন এৱাৰ্ড দিয়া হৈছে। তিনিখন এৱাৰ্ডৰ ভিতৰত হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হৈছে অসম বৈভৱ এৱাৰ্ড, এইটো ষ্টেটছ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড হয়। আৰু ছেকেণ্ড নম্বৰ এৱাৰ্ডটো হৈছে আছাম সৌৰভ এৱাৰ্ড, আৰু থাৰ্ড নম্বৰটো হৈছে আছাম গৌৰৱ এৱাৰ্ড। চ' এই তিনিখন এৱাৰ্ড কাক কাক দিয়া হৈছে সেই বিষয়ে আমি আলোচনা কৰিম। চ' আছাম বৈভৱ এৱাৰ্ডি কোন হয়, অৰ্থাৎ কোনগৰাকী ব্যক্তিক এইখন এৱাৰ্ডেৰে বিভূষিত কৰা হৈছে, সেইজন ব্যক্তিৰ নাম হ'ল ৰতন টাটা। তেওঁ এইখন বঁটা কি কাৰণে দিয়া হৈছে, তেওঁ অসমৰ যি কেঞ্চাৰ কেয়াৰৰ কাৰণে অসমত কণ্ট্ৰিবিউচন কৰিছে, তাৰ কাৰণে ৰতন টাটাক এইখন এৱাৰ্ডেৰে বিভূষিত কৰা হৈছে। তেওঁ অসমত যে কেঞ্চাৰ কেয়াৰৰ কাৰণে কেঞ্চাৰ হস্পিটেল ষোল্লখন কেঞ্চাৰ হস্পিটেল নিৰ্মাণ কৰি আছে, তাত তেওঁ বহুতো কণ্ট্ৰিবিউচন কৰিছে। আৰু তাৰে 10খন হস্পিটেল এই অহা বছৰ এপ্ৰিলৰ ভিতৰতে কাৰ্যকৰ হ'ব। চ' সেইকাৰণে তেওঁৰ অৱদানৰ বাবে অসমৰ হায়েষ্ট চিভিলিয়ান এৱাৰ্ড, অৰ্থাৎ অসম বৈভৱ এৱাৰ্ড দিয়া হৈছে। এইখন এৱাৰ্ড প্ৰতি বছৰে চুকাফা দিৱসৰ দিনা, অৰ্থাৎ অসম দিৱসৰ দিনা 2 ডিচেম্বৰ তাৰিখে দিয়া হ'ব, কিন্তু এইবাৰ অকণমান পলম হোৱাতে এইবাৰ দেৰিকৈ দিয়া হ'ব, আৰু 24 জানুৱাৰীত দিয়া হ'ব এইখন এৱাৰ্ড। কিন্তু প্ৰত্যেকবাৰে এইখন এৱাৰ্ড 2 ডিচেম্বৰ তাৰিখে দিয়া হ'ব। চ' ছেকেণ্ড হায়েষ্ট চিভিল এৱাৰ্ডটো হৈছে দি আছাম সৌৰভ এৱাৰ্ড, আৰু এইখন কাক কাক দিয়া হৈছে, কমলেন্দু দেৱ কোৰি আৰু দীপক চন্দ্ৰ জৈন, তাৰপিছত ডিৰেক্টৰ অফ নেশ্যনেল হেল্থ মিছন, অসমৰ NHMৰ ডিৰেক্টৰ হয় কোন, লক্ষ্মণ এছ, আৰু চেম্পিয়ন বক্সাৰ লগ্নীন বৰগোহাঁই আৰু আৰ্টিষ্ট নীলপৱন বৰুৱাক দিয়া হৈছে। আৰু অসমৰ থাৰ্ড হায়েষ্ট চিভিলিয়ান এৱাৰ্ডটো হৈছে অসম গৌৰৱ এৱাৰ্ড, আৰু এই এৱাৰ্ডটো 13গৰাকী ব্যক্তিক দিয়া হ'ব। চ' তেওঁলোকৰ নাম হ'ল ডিৰেক্টৰ অফ হেল্থ ছাৰ্ভিচেছ মুনীন্দ্ৰনাথ গাটে, তেওঁ হৈছে হেল্থ ছাৰ্ভিচৰ ডিৰেক্টৰ মুনীন্দ্ৰনাথ গাটে, প্ৰফেচাৰ অফ পালমনাৰী মেডিচিনৰ প্ৰফেচাৰ বসন্ত হাজৰিকা, তাৰপিছত এণ্টাৰপ্ৰেনিয়ৰ আকাশজ্যোতি গগৈ, মনোজ কুমাৰ বসুবতৰী আৰু ববী হাজৰিকা, তাৰপিছত মাউণ্টেইনাৰ হৰসিং তেৰাং, উইভাৰ হেমপৰুৱা চুতীয়া, অক্সিলাৰী নাৰ্ছ মিডৱাইফ নমিতা কলিতা, আশা ৱৰ্কাৰ বৰ্ণিতা মমিন, ৰিটায়াৰ্ড ফৰেষ্ট অফিচাৰ ধনীধৰ বড়ো, ফাৰ্ম স্পৰ্টাৰ কৌশিক বৰুৱা, অংগনৱাদী ৱৰ্কাৰ কল্পনা বড়ো, আৰু হেমাটলজিষ্ট অংকলজিষ্ট আশীষ ইকবালক দিয়া হ'ব। আৰু এইবোৰ বঁটা প্ৰদান কৰা হ'ব 24 জানুৱাৰী তাৰিখে, কিন্তু প্ৰত্যেক বছৰে এইখন 2 ডিচেম্বৰ তাৰিখে, অৰ্থাৎ অসম দিৱসৰ দিনা দিয়া হ'ব। কি কি বঁটা দিয়া হ'ব সিহঁতক, চ' যি আছাম বৈভৱ
এৱাৰ্ড যিটো আছে, এৱাৰ্ডি যিসকল হ'ব, তো আসাম বেগৰ এৱাৰ্ডিক কি দিয়া হ'ব, 5 লাখ টকা দিয়া হ'ব আৰু বছৰি তেওঁৰ চিকিৎসাৰ বাবে 3 লাখ টকা গভমেণ্টে বহন কৰিব, ঠিক আছে? আৰু যদি ওপৰঞ্চি তেওঁ দৰকাৰ হয় সেইখিনিও বহন কৰিব গভমেণ্টে। আৰু তাৰপিছত নেক্সট যিটো আছে অসম সৌৰভ বঁটা বিজয়ী, তেওঁক দিব 4 লাখ টকা আৰু তেওঁৰ মেডিকেল ট্ৰিটমেণ্টৰ বাবে বছৰি 3 লাখ টকা গভমেণ্টে ব্যয় কৰিব। আৰু অসম গৌৰৱ এৱাৰ্ডিৰ কাৰণে 3 লাখ টকা আৰু বাকী মেডিকেল ট্ৰিটমেণ্টৰ কাৰণে তেওঁ 3 লাখ টকা বছৰি বহন কৰিব, কোনে? আসাম গভমেণ্টে। তো ঠিক আছে, আজিৰ বাবে এইখিনিয়ে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে দেন লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বাই বাই।